হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা ৰিক্ৰুটমেণ্ট নটিকেশ্যন বা এডভাৰটাইজমেণ্ট ত' সেইটো আছাম গভৰ্ণমেণ্টৰ ফালৰ পৰা আহিছে তো আছাম গভৰ্ণমেণ্টে ইয়াতে দেখিছে ইন পাৰ্চনছ অফ গভমেণ্ট অফ আছাম লেটাৰ নাম্বাৰ ইমান ডেট থ্ৰী টুৱেল্ভ টু থাউজেণ্ড টুৱেণ্টি টু এণ্ড ইমান ডেটেড ছেভেনটিন চেভেন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এপ্লিকেশ্যন আৰ ইনভাইটেড ফৰ দি চিটিজেছ অফ ইণ্ডিয়া হু আৰ পাৰ্মানেণ্ট ৰেচিডেন্স অফ আছাম ইন ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন এজ পাব্লিছ ইন আছাম গেজেট ইন পাৰ্ট নাইন এজ ডিফাইন ইন আৰ্টিকেল ফাইভ টু এইট অফ দি কনষ্টিটিউচন অফ ইণ্ডিয়া ফৰ এপ্লাইিং এগেনষ্ট ভেকেণ্ট প'ষ্ট অফ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ ইন নিউলি কনষ্টিটিউটেড টি গাৰ্ডেন মডেল স্কুলছ অফ শোণিতপুৰ ডিষ্ট্ৰিক্ট ইন দি পে' পেন এণ্ড গ্ৰেট পে' উইথ আদাৰ এলাৱেঞ্চেছ এজ এডমিচেবল আণ্ডাৰ ৰোল ঠিক আছে ত' বেচিকলি ইয়াতে আছাম গভৰ্ণমেণ্টে অনলাইন এপ্লিকেশ্যনছৰ কাৰণে ইনভাইটেশ্যন দিছে যোনখিনি অসমৰ কেণ্ডিডেটছ আছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ প'ষ্টৰ কাৰণে যোনখন শোণিতপুৰ ডিষ্ট্ৰিকত টি গাৰ্ডেন মডেল স্কুলছসমূহ যোনবিলাক এষ্টাব্লিছ হৈছে সেই শোণিতপুৰ ডিষ্ট্ৰিকত টি গাৰ্ডেন মডেল স্কুলছবিলাকৰ কাৰণে অনলাইন এপ্লিকেশ্যন ইনভাইট কৰিছে তাতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ছাবমিট কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন যোনখন আজাব আছাম গেজেট ইন পাৰ্ট নাইনত দিয়া থাকে ঠিক আছে আছাম গেজেটত পাই যাব ষ্টেণ্ডাৰ্ড ফৰ্ম এইখন বেচিকেলি ডি চি অফিচ এছ পি অফিচৰ ওচৰে পাজৰে যোনবিলাক কিতাপৰ দোকান থাকে বুক ষ্ট'লছ থাকে বা তেনেকুৱা ধৰণৰ কিবা কিবি দোকানছ থাকে প্ৰিণ্টিং এণ্ড ষ্টেচনোৰী বা জেৰক্স ত' সেইবোৰ দোকানতো এইবোৰ ফৰ্ম পাই যাব ইজিলি বা অনলাইন চাৰ্চ কৰি পাই যাব ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন ত' সেইবোৰ ফৰ্ম তাৰ পৰা কিনি পেলাই আপোনালোকে এপ্লাই কৰিব লাগিব এইটো অফলাইন ম'ডত কৰিব লাগিব আৰু লগতে ইয়াতে নেম অফ পষ্টটো হ'ল জুনিয়ৰ এচিষ্টেণ্ট জুনিয়ৰ এছিষ্টেণ্ট গ্ৰেড থ্ৰী পোষ্টৰ ট'টেল তেৰ পোষ্ট ওলাইছে স্কেল অফ পে'টো হ'ল ফৰ্টিন থাউজেণ্ড টেভেণ্টি থাউজেণ্ড গ্ৰেড পে' ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ত' আপোনালোকৰ ষ্টাৰ্টিং ইন হেণ্ড চেলাৰী এৰাউণ্ড থাৰ্টি টু থাউজেণ্ড টু থাৰ্টি ফাইভ থাউজেণ্ড হ'ব এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে মিনিমাম গ্ৰেজুৱেট লাগে বেচেলাৰ ডিগ্ৰী লাগে আৰ্টছ ছাইন্স কমাৰ্চত ফৰ্ম এনে ৰিকগনাইজ ইউনিভাৰ্চিটি আৰু মিনিমাম ছিক্স মন্থৰ কম্পিউটাৰ এপ্লিকেশ্যনৰ ডিপ্ল'মা লাগে আৰু মাল্টিটাস্কিং ষ্টাফ গ্ৰেড ফ'ৰৰ পোষ্ট ওলাইছে তেৰটা গ্ৰেড ফ'ৰৰ তেৰটা গ্ৰেড থ্ৰীৰ তেৰটা ইয়াতে পে'বেন আছে টুৱেলভ থাউজেণ্ড টু ফটি টু থাউজেণ্ড গ্ৰেড পে'ড থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড ত' গ্ৰেড ফ'ৰৰ চেলাৰী টুৱেণ্টি টু টুৱেণ্টি থ্ৰী থাউজেণ্ডমান হ'ব গ্ৰেড থ্ৰীতকৈ দহ হাজাৰমান টকা কম পাব আৰু চেলাৰীটো এডুকেশ্যন কোৱালিফিকেশ্যনটো গ্ৰেড ফ'ৰৰ কাৰণে ক্লাছ এইট পাছ লাগে ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউট আৰু আছাম ষ্টেট এম্প্লয়মেণ্ট এক্সেঞ্জত তেওঁৰ নাম ৰেজিষ্টাৰ্ড থাকিব লাগিব এজ লিমিটটো হ'ল ওঠৰ বছৰৰ পৰা চল্লিছ বছৰ মানে ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰটো এজৰ কাট অফ ডেট ফাৰ্ষ্ট জুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত আপোনাৰ বয়স মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম ফ'ৰ্টি ইয়েৰ্ছতকৈ বেছি হ'ব নালাগিব ঠিক আছে ওঠৰ বছৰ কমপ্লিট কৰিব লাগিব ওঠৰ বছৰতকৈ তলত হ'ব নালাগিব ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰে এদিনো কম যদি থাকে ওঠৰ বছৰকৈ তলত তেতিয়াহ'লে আপুনি নোৱাৰিব ঠিক আছে বেচিকেলি কথাটো তেনেকুৱা আৰু এছ চি এছ টিৰ কাৰণে ফাইভ ইয়াৰ্চ আপাৰিজ ৰিলেক্সেশ্যন আছে মানে ফৰ্টি ফাইভ ইয়েৰ্চলৈকে পাৰিব এপ্লাই কৰিব অ বি চি এম অ বি চিৰ কাৰণে থ্ৰি ইয়াৰ্চ মানে ফৰ্টি থ্ৰী ইয়াৰ্চলৈকে এক্স ছাৰ্ভিছ মেনৰ কাৰণে টু ইয়েৰ্ছ মাইনা ফৰ্টি টু ইয়াৰ্চৰ্ছ আৰু পি ডাব্লিউ বি ডিৰ কাৰণে টেন ইয়াৰ্চ মাইনাছ মানে ফিফটি ইয়াৰ্চলৈকে এপ্লাই কেনেকৈ কৰিব ইয়াতে দিয়া আছে ডিউল ফিড এপ্লিকেশ্যন এলং উইথ আদাৰ ডকুমেণ্টছ মে বি চেণ্ড বাই প'ষ্ট অ'ৰ বাই হেণ্ড টু অফিচ অফ দি ডিষ্ট্ৰিক্ট কমিশ্যনাৰ শোণিতপুৰ চিল এনভ ছুড বি ছুপাৰস্ক্ৰাইপ্ড উইথ প'ষ্ট এপ্লাইড ফ'ৰ ঠিক আছে ত' আপোনালোকে এপ্লাই কৰিবৰ কাৰণে বাই প'ষ্ট নহ'লে নিজে গৈ পেলাই ডিষ্ট্ৰিক্ট কমিশ্যনৰ অফিচ শোণিতপুৰৰ অফিচ অফ দি ডিষ্ট্ৰিক কমিশ্যন নিজে জমা দি আহিব পাৰে চিল এনভ্লভত ভৰাই পেলাই যোনখন ইয়াতে ফৰ্ম বিচাৰিছে প্ৰথমতে আছে আছাম ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন আছাম গেজেটত পাব্লিছ হয় ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন ক'ত পাব মই ক'লোঁ ডি চি অফিচ এছ পি অফিচৰ আশীৰ পাঁজৰে থকা ষ্টেচনেৰি প্ৰিণ্টিং জেৰক্স বা বুক ষ্টল সেইবোৰত পাই যাব বা অনলাইন ছাৰ্চ কৰিলে গুগলতো পাই যাব তেনেকুৱা ধৰণৰ ফৰ্ম ত' ষ্টেণ্ডাৰ্ড ফৰ্ম এখনত আপোনালোকে এপ্লিকেশ্যনখন ফিল কৰিব কি প'ষ্টৰ কাৰণে এপ্লাই কৰিছে আৰু লগতে যোনখিনি ডকুমেণ্টছ লাগে সেইখিনি দি পেলাই চিন এনভৱ এটাত প'ষ্ট কৰি দিব নহ'লে ডিষ্ট্ৰিক্ট কমিশ্যনৰ অফিচত ডাইৰেক্ট গৈ হাতেদি জমা দিব পাৰে বেলেগ ডিষ্ট্ৰিক্টৰ যদি হয় তেতিয়াহ'লে প'ষ্ট কৰি দিলেও হ'ব বা তাতে যদি লোকেলি যদি শোণিতপুৰ ডিষ্ট্ৰিক্টৰ হয় বা তেজপুৰৰ লোকেল জেগাত যদি থাকে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট অফিচত গৈ পেলাই নিজে এনভভটো জমা দি আহিব পাৰিব লাষ্ট ডেটৰ এপ্লিকেশ্যনটো হ'ল টুৱেণ্টি ফিফট এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আবেলি পাঁচটা বজালৈকে ডকুমেণ্টছ টু বি এনক্ল'জ হ'ল এজ প্ৰুফ ঠিক আছে বাৰ্থ চাৰ্টিফিকেট এইচ এছ এল চি এডমিট কাৰ্ড ঠিক আছে এজ প্ৰুফ হিচাপে বাৰ্থ চাৰ্টিফিকেট বা এইচ এছ এল চি এডমিট কাৰ্ড লাগে এইচ এছ এল চি এডমিট কাৰ্ডটো বেছি ভাল হয় বাৰ্থ চাৰ্টিফিকেটকৈ প্ৰুফ অফ এডুকেশ্যন কোৱালিফিকেশ্যন হায়েষ্ট এডুকেশ্যনেল পাছ চাৰ্টিফিকেট ঠিক আছে যোনটো হায়েষ্ট এডুকেশ্যন আছে সেইটোৰ পাষ্ট চাৰ্টিফিকেট বিচাৰিছে অল মাৰ্কশ্বিট ফ্ৰম এইচ এছ এল চি অনৱাৰ্ছ অনলি ফৰ গ্ৰেড থ্ৰী গ্ৰেড থ্ৰী প'ষ্টৰ কাৰণে এইচ এছ এল চি এইচ এছ গ্ৰেজুৱেশ্যন ত' গোটেইবিলাকৰ মাৰ্কচি লাগিব ইনক্লুডিং কম্পিউটাৰ যোনটো কৰ্চ ডিপ্ল'মা কৰ্চ বিচাৰিছে তাৰো চাৰ্টিফিকেট লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন প্ৰুফ লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জৰ চাৰ্টিফিকেট লাগিব কাষ্ট চাৰ্টিফিকেট লাগিব যদি কোনোবা কাষ্টত পৰিছে এছ চি এছ টি অ বি চি এম অ' বি চি দুখন পাছপৰ্ট চাইজ ৰিচেণ্ট পাছপৰ্ট ফটো লাগিব উইদাউট এনি ৱেৰেবুল ঠিক আছে তো একো নিপিন্ধাকে চশমা তচমা নিপিন্ধাকে দুখন পাছপৰ্ট চাইজ ফটোগ্ৰাফ্ দিব কৈছে প্ৰুফ অফ ৰেচিডেন্স লাগিব পি আৰ চি ভোটাৰ আই ডি যিকোনো আছে যি আছে আপোনালোকৰ প্ৰুফ অফ ৰেচিডেঞ্চ হিচাপে ভোটাৰ আইডি পি আৰ চি যিকোনো এটা দিব পাৰে কম্পিউটাৰ ডিপ্লমা ডিগ্ৰী চাৰ্টিফিকেট অনলি ফৰ গ্ৰেড থ্ৰীৰ কাৰণে কম্পিউটাৰ ডিপ্লমা ডিগ্ৰী চাৰ্টিফিকেট দৰকাৰ পৰিব এপ্লিকেশ্যন ফিল ফিটো হ'ল নীল ত' কোনো এপ্লিকেশ্যন নাই আৰু চিলেকশ্যন কাৰেটাৰটোৰ গ্ৰেড থ্ৰি কাৰণে কি হ'ব মই কৈ দিছোঁ ৰিটাৰ্ণ টেষ্ট থাকিব ওৱান ফিফটি মাৰ্ক্সৰ জেনেৰেল ইংলিছ থাকিব ফিফটি মাৰ্কছ জেনেৰেল নলেজ ফিফটি মাৰ্কছ কম্প্ৰাইজিং হিষ্ট্ৰী জিঅ্ৰাফী এণ্ড কালচাৰ অফ আছাম আৰু এৰিথমেটিক থাকিব ফিফটি মাৰ্কছ ঠিক আছে দা কোৱালিফাইং মাৰ্কছ ছেলফি ফিফটি পাৰ্চেণ্ট ফৰ আনৰিজাৰ্ভ কেটেগীৰি এণ্ড ফ'ৰ্টি পাৰ্চেণ্ট ফৰ ৰিজাৰ্ভ কেটেগৰী ত' কোৱালিফাইং মাৰ্ক্সৰ যদি কথা কওঁ ৰিজাৰ্ভ কেটেগৰী কাৰণে ফিফটি পাৰ্চেণ্ট মাৰ্কছ লাগিব আৰু আনৰিজাৰ্ভ কেটেগৰী মানে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে মিনিমাম ফিফটি পাৰ্চেণ্ট মাৰ্কছ স্ক'ৰ কৰিব লাগিব আউট অফ জি ওৱান ফ্ফট্টি মাৰ্কছ মানে ছেভেণ্টি ফাইভ মাৰ্কছ পাব লাগিব আৰু ৰিজাৰ্ভ কেটেগৰীৰ কাৰণে ফৰ্টি পাৰ্চেণ্ট মাৰ্ক্স স্ক'ৰ কৰিলেও হ'ব মানে এৰাউণ্ড আপোনালোকে ইয়াতে ফৰ্টি পাৰ্চেণ্ট বুলি যদি কয় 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 তেতিয়াহ'লে ছিক্সটি মাৰ্ক্স স্ক'ৰ কৰিলে আপোনালোকে কোৱালিফাইড হৈ যাব তো ৰিটাৰ্ণ টেষ্টটো ওৱান ফিফটি মাৰ্কছৰ আৰু এই ৰিটাৰ্ণ টেষ্টৰ কাৰণে ফুল ক'ৰ্চ এটা এভেইলেবল আছে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন চেক কৰক এই ডেছক্ৰিপশ্যনত এই পৰীক্ষাটোৰ লগত জড়িত এটা ফুল ক'ৰ্চ এভেইলেবল আছে আপোনালোকে সেই ক'ৰ্চটো মোৰ পৰা ল'ব পাৰে আমাৰ ডায়েৰী ৰিক্ৰুইটমেণ্টৰ ক'ৰ্চটো লগত কমপ্লিটলি একেই হ'ব বা আম পুলিচৰ লগত একেই হ'ব কোনোবাই যদি আগতে আছাম ডাই ৰিক্ৰুইটমেণ্ট বা আচাম পুলিচৰ ক'ৰ্চ মোৰ পৰা লৈ থৈছে তেতিয়া তেওঁলোকে ল'ব নালাগে আৰু যিসকলে এতিয়ালৈকে কোনো ক'ৰ্চ লোৱা নাই মোৰ পৰা তেতিয়াহ'লে ক'ৰ্চটো ল'ব পাৰে এই পৰীক্ষাটোৰ লগত তলতে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে কমেণ্ট ছেকশ্যনটো মই লিংকটো প্ৰভাইড কৰিছোঁ পাৰ্ট টুটো হ'ল কম্পিউটাৰ টেষ্ট ফিফটি মাৰ্কছৰ ঠিক আছে কম্পিউটাৰ টেষ্ট এটা ফিফটি মাৰ্কছৰ কম্পিউটাৰ টেষ্ট আহিব ফ'ৰ টাইমছ বি নাম্বাৰ অফ ভেকেঞ্চি অফ ইছ কেটেগৰী উইল বি কল ফৰ দি টেষ্ট অন দ বেছিছ অফ মাৰ্কছ অফ টেন ইন পাৰ্ট ওৱান ত' পাৰ্ট ওৱানত যিমান মাৰ্ক্স পাব তাৰে এটা পোষ্টৰ এইঞ্জে চাৰিজনকে কম্পিউটাৰ টেষ্ট এটা কাৰণে কল কৰা হ'ব পাৰ্ট টুত মানে ফিফটি মাৰ্ক্সৰ এটা কম্পিউটাৰ টেষ্ট দিব লাগিব দা কেণ্ডিডেট মাৰ্ছ হেভ ছিকিউৰ্ড এলিষ্ট টুৱেণ্টি মাৰ্ক ইন দ প্ৰেক্টিকেল টেষ্ট আৰু দ্যা কেণ্ডিডেটছ ছিকিউৰিং লেষ্ট দিন টুৱেণ্টি মাৰ্ক্স চেল নট বি কনচিডাৰ্ড ফৰ ফাইনেল চিলেকশ্যন লিষ্ট ঠিক আছে ত' কেন কম্পিউটাৰ টেষ্টটোতো মিনিমাম ফিফটি মাৰ্ক্সৰ ভিতৰত টুৱেণ্টি মাৰ্ক্স পাব লাগিব সেইটো কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টটোত সেইটো এটা কোৱালিফাইড মাৰ্কছ হয় আৰু যিসকলে টুৱেণ্টি মাৰ্ক্স স্ক'ৰ নকৰিব কম্পিউটাৰ টেষ্টটোত তেতিয়াহ'লে ফাইনেল চিলেকশ্যনত তেওঁলোকক কনিডাৰ কৰা নহ'ব আৰু ঠিক তেনেদৰে পাৰ্ট ওৱানটো যোনটো ৰিটেইন টেষ্ট আছে সেইটোতো আপোনালোকে মিনিমাম আনৰিজাৰ্ভ কেটেগৰী মানে জেনেৰেল কেটেগৰীখিনিৰ কাৰণে ফিফটি পাৰ্চেণ্ট মাৰ্কছ লাগিবই আউট অফ ওৱান ফিফটি চেভেণ্টি ফাইভ মাৰ্কচ মিনিমাম স্ক'ৰ কৰিব লাগিব তেতিয়াহে আপোনালোকক কনচিডাৰ কৰিব কাট অফৰ কাৰণে নহ'লে কনচিডাৰ নকৰে আৰু ৰিজাৰ্ভ কেটেগৰীখিনিৰ কাৰণে ফ'ৰ্টি পাৰ্চেণ্ট মানে এৰাউণ্ড ছিক্সটি মাৰ্কছ স্ক'ৰ কৰিব লাগিব আৰু লগতে প্ৰিফাৰেঞ্চ উইল বি গিভেন টু এক্সপিৰিয়েঞ্চ এড লোকেল ৰেচিডেন্স আৰু বেছিকৈ প্ৰিফাৰেঞ্চ এক্সপিৰিয়েন্স আৰু লোকেল ৰেচিডেঞ্চক দিয়া হ'ব বুলি কৈছে তথাপিতো সকলোৱে এপ্লাই কৰিব পাৰিব ইয়াতে কোনো তেনেকুৱা নাই আৰু গ্ৰেড ফ'ৰৰ কাৰণে ৰিটেইন টেষ্ট এটা থাকিব ফিফটি মাৰ্কছৰ থাৰ্টি মাৰ্কছ ফৰ আছামিছ লেংগুৱেজ টুৱেণ্টি মাৰ্কছ ফৰ জেনেৰেল নলেজ কম্প্ৰাইজিং হিষ্ট্ৰি জঅগ্ৰাফী এণ্ড কালচাৰ অফ আছাম ঠিক আছে ৰিচেণ্টেষ্ট ফিফটি মাৰ্কছৰ ফিফ থাৰ্টি মাৰ্কছ পৰা আছিছ লেংগুৱেজ আৰু টুৱেণ্টি মাৰ্কছ জেনেৰেল নলেজৰ থাকিব হিষ্ট্ৰী জিয়োগ্ৰাফী আৰু কালচাৰ অফ আছাম থাকিব প্ৰিফাৰেঞ্চ উই বি গেভেন টু এক্সপিৰিয়েঞ্চ লোকেল কেণ্ডিডেটছ প্ৰিফাৰেঞ্চ এক্সপিৰিয়েঞ্চ আৰু লোকেল কেণ্ডিডেছক দিয়া হ'ব ত' গ্ৰেড ফ'ৰৰ কাৰণেও এটা ক'ৰ্চ এভেলেবল আছে সেই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এই ক'ৰ্চবিলাকৰ ডিটেইলছটো মই দি দিম আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰিলে পাই যাব গ্ৰেড ফ'ৰৰ কাৰণে কৰ্চটো এভেলেবল আছে ইছ কল লেটাৰ এডমিট কাৰ্ড অনস্ক্ৰুটানাইজিং অল দ এপ্লিকেশ্যন ৰিচিভ কল লেটাৰ ছাৰ এডমিট কাৰ্ড উইল বি আপলোডেড ইন ডিষ্ট্ৰিক্ট ৱেবছাইটছ শোণিতপুৰ ডট আছাম ডট গভৰ্ণমেণ্ট ডট ইন কেণ্ডিডেট চাৰ আগছ টু ভিজিট দি ৱেবছাইট ফ্ৰম টাইম টু টাইম ত' কল লেটাৰ বা এডমিট কাৰ্ড গোটেইবিলাক এপ্লিকেশ্যন ৰিচিভ কৰাৰ পিছত টুৱেণ্টি ফাইভ এপ্ৰিলৰ পিছত চব স্ক্ৰুটনি কৰাৰ পিছত যিসকল এলিজিবল থাকিব তেওঁলোকক এই শোণিতপুৰ ডিষ্ট্ৰিক্টৰ ৱেবচাইটটো চাবলৈ কৈছে শোণিতপুৰ ডট আছাম ডট গভৰ্ণমেণ্ট ডট ইন তাতে আপোনালোকে ৱেবছাইটটো মাজে মাজে চেক কৰি থাকিব তাতে সকলো ধৰণৰ ইনফৰ্মেশ্যন পাই যাব ত' সেই ৱেবছাইটটোতে এডমিট কাৰ্ড বা কল লেটাৰৰ কথা ইয়াতে দিব ডেট টাইম এণ্ড ভেনিউটো এডমিট কাৰ্ড বা কল লেটাৰ দিয়া থাকিব এতিয়া বৰ্তমান ক'ব নোৱাৰে টি এ ডি এটো নাথাকিব কেণ্ডিডেটছৰ কাৰণে ৰিজাৰ্ভেশ্যনৰ প'ষ্ট উইল বি এপ্লিকেবল এজ পাৰ ৰুল ত' ৰিজাৰ্ভেশ্যনৰ প'ষ্টটো এপ্লিকেশ্যন এপ্লিকেবল হ'ব এজ পাৰ ৰুল কেনাচাং ডাইৰেক্টৰ ইনডাইৰেক্ট চেল্ফ ডিছকোৱালিফাইড কেণ্ডিডেট ত' যিকোনো ধৰণৰ কেনভাছিং ডাইৰেক্টলি বা ইনডাইৰেক্টলি কণ্ডিডেটজনক ডিছকোৱালিফাইড কৰি পেলাব ঠিক আছে ডিষ্ট্ৰিক্ট কমিশ্যনৰ শোণিতপুৰ কাম চেয়াৰমেন ৰিক্ৰুইটমেণ্ট বৰ্ড ত' এইখনে আছিলে এডভাৰটাইজমেণ্ট আৰু এই পৰীক্ষাটোৰ লগত জড়িত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ষ্টাডি মেটেৰিয়েলছ এভেইবল আছে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰক তাতে ষ্টাডি মেটেৰিয়েলছৰ ডিটেইলছটো পাই যাব লগতে মোৰ আৰু এটা চেনেল আছে অনুৰাগ শৰ্মা অসম আইকী বুলি সেই চেনেলটোৰ লিংকটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিছোঁ আপোনালোকে সেইটো চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব ছ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ একজামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু এক্সট্ৰা গাইডেঞ্চ পাই যায় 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 বাকী মোৰ ভিডিঅ' ভিডিঅ'বোৰ চাই যদি ভাল পাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাই এন টেক কেয়াৰ ফ্ৰেণ্ড ভাৰত মা জে জয় আই অসম